সিটো পারে জোনা কিহত যাব কিন্তু আমি নদী কোন ফালে পার হম দলং কোন ফালে আছে ইয়াতে দলং নাই না তাহলে হলে আমি পার হম কেনে কে অসমীয়া ছবিক আসলে ব্রিজে রিপ্রেজেন্ট করা নাই, ভারতীয় ছবি রিপ্রেজেন্ট করে পেনোরামার ইন্টারন্যাশনাল যে প্রতিযোগিতা শাখা তালৈ নির্বাচিত হয়েছে। এটা তুমি গোয়ালয় যাব লাগিব। আমেরিকা এম্বেসির মার্ক বুল তেওঁ কৈছে যে প্যাকেজ, মানে গোটেই ছবিখন এটা প্যাকেজ বুলি কৈছে, অসমৰ এটা প্যাকেজ বুলি কৈছে তেওঁ নিজে। গতিকে মই সেই গোটেই আমাৰ অসমৰ যিবিলাক সমস্যা, ধৰক বানপানীৰ সমস্যাটো ইয়াত এটা পাৰ্ট, এটা ছবিখনৰ এটা পাৰ্ট, কিন্তু বানপানীক লৈ গোটেই চিনেমাখন ইয়াতে পাঁচটা নিউজৰ ওপৰত, আপোনালোকৰ নিচিনা সংবাদ মাধ্যমে যি পৰিৱেশন কৰা নিউজ, সেই পাঁচটা নিউজৰ ওপৰতে গোটেই ছবিখনৰ আচলতে কাহিনীৰ আধাৰটো নিৰ্মাণ কৰা হৈছে। কিমান এটা যন্ত্ৰণা বুকুত থাকিলে এজনী গাভৰু ছোৱালীয়ে পথাৰত গৈ পেলাই হাল বাব। মই এখন চিৰিয়েল কৰিছিলোঁ ৰঙৰ কাৰণে, তেতিয়া মোক দাদা এজনে অকণ পইচা দি পেলাই হেল্প কৰিছিলে। তাৰপিছত ৰঙে মোৰ পইচাটো ঘূৰাই দিলে, মানে যিটো সময়ত ঘূৰাই দিব লাগে তাৰ আগতে ঘূৰাই দিলে। দি পেলাই মই দাদাজনক মাতিলোঁ, দাদা আপুনি হেৰি লওক, পইচাখিনি লৈ লওক আপোনাৰ যিখিনি পইচা। তেওঁক এটা ইণ্টাৰেষ্ট এটা দি পেলাই মই ৰমা কুমাৰ দাস দাদা, যাৰ কাৰণে চিনেমাখন হৈছে, দাদাক পইচাটো ঘূৰাই দিলোঁ। দাদাই ক'লে এইখিনি পইচা তুমি ৰাখা, ৰাখি পেলাই এনেকুৱা কিবা এটা কৰা। আৰু তেওঁ মোক খুব ভাল পালে, মানে যিহেতু তেওঁ টাইমত মই টাইমৰ আগতে মই পইচাখিনি ঘূৰাই দিলোঁ। তাৰপিছত মই ক'লোঁ, দাদা আপুনি তেতিয়াহ'লে আপুনি আৰু অলপ মোক পইচা দিয়ক, মইতো খুব কম পইচা ইনকাম কৰা শিল্পী, গতিকে আমি যি এই দুই তিনি বছৰত যিমান পইচা পাইছোঁ চব চিনেমাত সোমাইছোঁ, আৰু মোৰ ল'ৰাৰ নামত, মোৰ পত্নীৰ নামত যিমান সাঁচতীয়া টকা আছিলে, যিমান মনে হয় অলপ অলপ যিমান আছিলে, চবখিনি আমাৰ এতিয়া চিনেমাৰ নামত সোমাই আছে। গুৱাহাটীত ষ্ট্ৰাগল কৰি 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 বহুত কষ্ট কৰিছোঁ। সাতদিনলৈকে মই লঘোণে আছোঁ, মই চাৰি পাঁচদিন লঘোণ মোৰ একোৱেই নহয়। কিন্তু মই এটা বস্তু বিচলিত হোৱা নাছিলোঁ যে মই এইটো ধৰি বেলেগ নকৰোঁ, কৰিলে মই সেইটোৱেই কৰিম। কিবা এটা ভাল খবৰ আছে, বোলো দাদা কওক, কৈছে তোমাৰ চিনেমাখনে পেনোৰামাত ছিট পাইছে, মানে মানে নৰ্থ ইষ্টৰ পৰা দুখনেই চিনেমা পাইছে, এখন মণিপুৰী চিনেমা আৰু তোমাৰ চিনেমা। মই তেতিয়া ইমান চিঞৰিছিলোঁ গাড়ীৰ ভিতৰত, আৰু মই ক'ব নোৱাৰাকৈ মই ইমান কান্দিছোঁ। পেনোৰামাত চিনেমাখন যোৱাৰ পিছত মাই নিউজ এনিয়ে মোক প্ৰথম এনেকৈ ষ্টুডিঅ'ৰ মজিয়ালৈকে মাতি আনি পেলাই মোৰ মনৰ কথা কিছু কোৱাৰ সুযোগ দিছে। নমস্কাৰ, মাই নিউজ এনিৰ সমদৰ্শকক মই মৃগাংক শইকীয়াই জনাইছোঁ স্বাগতম। আজি ইংৰাজী নতুন বৰ্ষ এটা আৰম্ভ হৈছে, আজি চাৰিটা দিন গ'লেই, চাৰি পাঁচটা দিন। এটা ভাল খবৰেৰে এই অনুষ্ঠানটো নতুন বছৰত আকৌ আৰম্ভ কৰিব খুজিছোঁ। খবৰটো সকলোৱে অৱগত, সেয়া হ'ল যে এজন উঠি অহা যুৱ প্ৰজন্মৰ চলচ্চিত্ৰ পৰিচালক কৃপাল কলিতা, বহুদিনৰ আগৰে পৰা তেওঁ এই সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে জড়িত। তেওঁ টেলিভিশ্যনৰ সৰু পৰ্দাৰ খুব সুদক্ষ পৰিচালক, নিজে অভিনেতা নাট্যকাৰ, আৰু মঞ্চৰো তেওঁ অভিনেতা নাট্যকাৰ পৰিচালক, এনেকুৱা বিভিন্ন ভূমিকাত তেওঁ অৱতীৰ্ণ হৈছে। তেওঁ হৈছে কৃপাল কলিতা। মই কৃপালক আমাৰ ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। হয় কৃপালক, হয় নমস্কাৰ কৃপালক। এইকাৰণেই মাতিবলগীয়া হৈছে যে তেখেতে শেহতীয়াকৈ তেখেতৰ যিখন একমাত্ৰ প্ৰথম যিখন চলচ্চিত্ৰ ব্ৰিজ, সেই চলচ্চিত্ৰখন ভাৰতীয় পেনোৰামালৈ নিৰ্বাচিত হৈছে। ভাৰতীয় পেনোৰামালৈ
প্ৰত্যেক বছৰে এখনকৈ অসমীয়া চলচ্চিত্ৰ নিৰ্বাচিত হয়, কেতিয়াবা নহয়ও, কেতিয়াবা দুখনকৈ ছবিও নিৰ্বাচিত হয়। কিন্তু কৃপালৰ ক্ষেত্ৰত কৃতিত্বটো আৰু এধাপ এইকাৰণেই বেছি যে এই বছৰ ভাৰতীয় পেনোৰামাত যি কম্পিটিশ্যন হ'ব, আন্তৰ্জাতিক যি প্ৰতিযোগিতা হ'ব, সেই প্ৰতিযোগিতা শাখালৈ ভাৰতবৰ্ষৰ চিনেমাক, ভাৰতীয় চিনেমাক যি তিনিখন ছবিয়ে ৰিপ্ৰেজেণ্ট কৰিব, প্ৰতিনিধিত্ব কৰিব, তাৰ মাজত কৃপালৰ অসমীয়া ছবি ব্ৰিজ আছে, যিটো অসমীয়া ছবি জগতৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ সাফল্য হিচাপে আচলতে চিহ্নিত হৈছে। আৰু তাৰ বাবে মই কৃপালক প্ৰথমে অভিনন্দন জনাইছোঁ। ধন্যবাদ মৃগাংক দা। হয়, এটা খুব মানে প্ৰসংগ, মানে তুমি আনে নোপোৱা, বহু কম অসমীয়া চলচ্চিত্ৰ পৰিচালকে নোপোৱা, বা দুজন মানে মোৰ বোধত যিমানবোৰ মনত আছে, ডক্টৰ শান্তনা বৰদলৈ, তেখেতৰ ছবি অদাহ্য, আৰু আনখন ছবি ৰীমা দাসৰ দ্য ভিলেজ ৰকষ্টাৰ, যিখনে অস্কাৰ নমিনেশ্যনো পাইছিল। এই দুখন অসমীয়া চলচ্চিত্ৰ এতিয়ালৈকে ভাৰতীয় পেনোৰামাত প্ৰতিযোগিতা শাখাত ভাৰতীয় ছবিত ৰিপ্ৰেজেণ্ট কৰি অৱতীৰ্ণ হৈছে। এতিয়া তুমি অসমীয়া ছবিক আচলতে ব্ৰিজে ৰিপ্ৰেজেণ্ট কৰা নাই, ভাৰতীয় ছবি ৰিপ্ৰেজেণ্ট কৰি পেনোৰামাৰ ইণ্টাৰনেশ্যনেল যি প্ৰতিযোগিতা শাখা তালৈ নিৰ্বাচিত হৈছে। এতিয়া তুমি গোৱালৈ যাব লাগিব। গোৱালৈ যাব লাগিব, 17 তাৰিখে আমি যাম। আমাৰ টীমৰ 4 জনক আমাৰ তেখেতসকলে নিমন্ত্ৰণ জনাইছে। আমাৰ প্ৰযোজক ৰমা কুমাৰ দাস, আৰু এগৰাকী প্ৰযোজক আছে সবিতা দেৱী, আৰু তেওঁ ব্যক্তিগত কাৰণত যাব নোৱাৰে। আৰু আমাৰ যিগৰাকী নায়িকা জোনাকী বুলি কেৰেক্টাৰটো, তাইৰ নাম শিৱৰাণী কলিতা, আৰু এগৰাকী অনিন্দিতা দাস, তাই জোনাকীৰ মাকৰ এক্টিং কৰিছে। আমি এই 4 জন গোৱালৈ 17 তাৰিখে যাম, আৰু 18 তাৰিখে দুপৰীয়া 1 বজাত আমাৰ ব্ৰিজৰ শ্ব' আছে, আৰু সেইটোৱেই ব্ৰিজৰ মই দেখা ডাঙৰ স্ক্ৰীণৰ শ্ব'। অলৰেডি পৃথিৱীৰ বিভিন্ন দেশত ব্ৰিজৰ শ্ব' হৈছে, ডাঙৰ পৰ্দাটো হৈছে, অকলেণ্ডত এই ছবিখনৰ প্ৰিমিয়াৰ হৈছে, কিন্তু মই দেখিবৰ কাৰণে গোৱাতেই প্ৰথম মই ডাঙৰ পৰ্দাত চিনেমাখন দেখা পাম। তুমি চিনেমাখন কৰিলা, চিনেমাখন মই জানো, মই যিহেতু চিনেমাখনৰ সৈতে কিবা সামান্য ধৰণে মোকো তুমি এদিন কিবা এটা কামত মাতিছিলা। এতিয়া কথাটো হ'ল যে এই চিনেমাখনত জড়িত হৈ তুমি আজিলৈকে ডাঙৰ পৰ্দাত চিনেমাখন, চিনেমা হলৰ এনভাইৰনমেণ্টত চিনেমাখন নিজে দেখা নাই? নিজে হয়। অসমীয়া ছবিৰ বাবে আচলতে দুৰ্ভাগ্যই এই এখন ছবি, যিখন ছবি আজি সৰ্বভাৰতীয় ছবিক ৰিপ্ৰেজেণ্ট কৰি পেলাই আন্তঃৰাষ্ট্ৰীয় এখন মঞ্চত ভাৰতীয় পেনোৰামাক প্ৰতিনিধিত্ব কৰিব, সেই ছবিখনৰ পৰিচালকজনে আমাক ক'বলগীয়া হৈছে যে তেওঁ নিজে ছবিখন এতিয়ালৈকে চিনেমা হলৰ এটমছফেয়াৰত চাবই পোৱা নাই। কিয় চাবলৈ নাপালা? নহয়, বহুত কথা নিৰ্ভৰ কৰে। মোৰ ক্ষেত্ৰত আৰু দুৰ্ভাগ্যজনক যে ছবিখন ৰেডি যেতিয়া হ'ল তেতিয়া কৰোণা আহি গ'ল। মানে এই 2020ৰ ফেব্ৰুৱাৰীৰ 17 তাৰিখে মই ফাইনেল প্ৰিণ্টটো মই চিনেমাখনত পাইছোঁ, তাৰপিছত কৰোণা আৰম্ভ হৈ গ'ল। কিন্তু মোৰ মন আছিল যে অন্ততঃ জ্যোতি চিত্ৰবনৰ হলত মই, কিন্তু যিহেতু ছবিখনৰ ছাউণ্ডৰ ক্ষেত্ৰত মই বহুত কষ্ট কৰিছোঁ ছবিখনত, মানে আমাৰ চিনেমাখনৰ যিমান বাজেট তাৰ 50% বাজেট খৰচ হৈছে ছাউণ্ডত, যিহেতু ছবিখনৰ মিউজিক নাই, সেইকাৰণে মই 5.1 ছাউণ্ড হৈছে, ছাৰাউণ্ডিং ছাউণ্ড। সেইকাৰণে মই এটা ভাল হলত, অন্ততঃ গুৱাহাটীৰ অনুৰাধা হলত ছবিখন চোৱাৰ এটা খুব হেঁপাহ আছিলে, মানে প্ৰিমিয়াৰ কৰাৰ হেঁপাহ আছে। গতিকে সেইটো কাৰণে হৈ উঠা নাই। আৰু হয়তো আমাৰ, চাওক, আমি খুব কষ্ট কৰি এমেচাৰ গ্ৰুপত যেনেকৈ নাটক কৰে, নিজেই নিজৰ ঘৰৰ পৰা চোফা এখন উঠাই আনি পেলাই নিজৰ, মানে মই সেই কথাটোলৈকে আহিব গৈছোঁ। এতিয়া আচলতে কথাবোৰ আমাৰ তোমাৰ চিনেমাখন সম্পৰ্কে আমি প্ৰথমৰ পৰা পতাই ভাল হ'ব। হয় হয়, ব্ৰিজ চিনেমাখন কৃপালে কৰিছে খুব কম খৰচত, বহুত ডাঙৰ প্ৰডিউচাৰ নাই, কমাৰ্চিয়েল চিনেমা নহয় যে তাৰ পৰা ইনকাম হোৱাৰ স্ক'প আছে, গান আছে, নাচ আছে, এনেকুৱা ছবি নহয়। কিন্তু এখন ভাল, সুস্থ, ৰুচিশীল দৰ্শকৰ বাবে এখন ছবি তুমি নিৰ্মাণ কৰিবৰ কাৰণে আগবাঢ়ি গ'লা, কিয় এই সিদ্ধান্তটো, যে তুমি যিহেতু দীৰ্ঘদিন ধৰি তুমি সফল পৰিচালক, সৰু পৰ্দাৰে হওক বা কেমেৰাৰ আন কামত হওক সফল পৰিচালক হিচাপে কাম কৰি আহিছা, তুমি সেই জনপ্ৰিয় যিটো ধাৰা তালৈ নগৈ তুমি এখন মননশীল ছবি নিৰ্মাণৰ ক্ষেত্ৰত আগবাঢ়িলা কিয়? মই তাৰমানে আগতে যিমান কাম কৰিছোঁ, চিৰিয়েলে কৰোঁ বা চিৰিয়েল মানে চিনেমাই, সৰু চিনেমাবিলাকে কৰিছোঁ, তাত খুব আপুনি 1%হে তেনেকুৱা সেই গানে নাচে ভৰপূৰ তেনেকুৱা কাম আছে। তাকো মোৰ কেতিয়াবা পইচাৰ কাৰণে কৰিছোঁ, সঁচা কথা কৈছোঁ, মানে চলিবৰ কাৰণে পইচা লাগে ন, সেই পইচাৰ কাৰণে কৰিছোঁ। কিন্তু মোৰ ভিতৰৰ মানুহজনে এনেকুৱা কাম এটা কৰিব বিচাৰে যিটো কামে
মই এটা কাম সদায় কৰোঁ, মই প্ৰত্যেকটো কাম মই এনেকৈ কৰিব বিচাৰোঁ, 50 বছৰৰ পিছত যদি মোৰ কামটো চাই মানুহে তেতিয়া যাতে এটা ভেলু দিয়ে, মানে মূল্য এটা দিয়ে। গতিকে মোৰ প্ৰত্যেকটো কামৰ মই সেনেকৈ কৰিব বিচাৰোঁ, হয়নে নহয় সেইটো বেলেগ কথা, বাট মই সেনেকৈ কৰিব খোজোঁ। যেতিয়া মই এইখন ছবিৰ প্লেন কৰিলোঁ, ইয়াত আমাৰ গোটেই অসমৰ জীয়া সমস্যা, ইয়াত গোটেই এটা সেইদিনা আপোনাৰ আমেৰিকা এম্বেচিৰ মাৰ্ক বুল, তেওঁ কৈছে বে পেকেজ, মানে গোটেই ছবিখন এটা পেকেজ বুলি কৈছে, অসমৰ এটা পেকেজ বুলি কৈছে তেওঁ নিজে। গতিকে মই সেই গোটেই আমাৰ অসমৰ যিবিলাক সমস্যা, ধৰক বানপানী সমস্যাটো ইয়াত এটা পাৰ্ট, এটা ছবিখনৰ এটা পাৰ্ট, কিন্তু বানপানীক লৈ গোটেই চিনেমাখন নহয়, ছবিখন হ'ল ব্ৰিজ। ব্ৰিজ মানে হ'ল আপোনাৰ দুটা পাৰ লগ লগোৱা, সেইটো আপোনাৰ ফিজিকেল ব্ৰিজ এখন নাই, যিখন গাঁৱৰ ঘটনা, সেই গাঁৱৰ ঘটনা কাষেৰে এখন নদী বৈ গৈছে, চাৰিকৰীয়া নদী, আপোনাৰ ঢকুৱাখনৰ চাৰিকৰীয়া নদীৰ আমি শ্বুটিং কৰিছোঁ। সেই নদীত দলংখন নাই, দলংখন নোহোৱাৰ কাৰণে বহুত ধৰণৰ সমস্যা, তাৰে ছোৱালীবিলাক বিয়া হ'ব নোৱাৰে, তেনেকুৱা ঘটনা হাজোতো ঠিক আছে। আমি সেইটোকে দৰ্শকে জানিব খুজিব যে ব্ৰিজ নামটো শুনিছে, পোষ্টাৰখন দেখিছে, ক'ৰবাত পেপাৰত তোমাৰ ফটো ওলাইছে, নায়িকাগৰাকীৰ ফটো ওলাইছে, ভাল খবৰবিলাক আমি পাইছোঁ, কিন্তু ব্ৰিজত কি আছে একজেক্টলি আজিৰ তাৰিখত, ছবিখন কিহৰ ভিত্তিত নিৰ্মাণ কৰা হৈছে, তাৰ মূল আধাৰটো ওপৰুৱাকে আমিও জানো যে বানপানীৰ সমস্যা আছে, তাত গৰাখহনীয়াৰ কথাও আছে, দাৰিদ্ৰৰ কথা আছে ইত্যাদি, অসমৰ গাঁও এখনত যিখিনি সমস্যা থাকে সেই সমস্যাখিনিক লৈ পেলাই চিনেমাখন হৈছে, কিন্তু চিনেমাখনৰতো এটা বেছিক প্ৰাণ থাকিব লাগিব, এটা এটা থিম থাকিব লাগিব যিটো কেন্দ্ৰ কৰি গোটেই ঘটনাখিনি আগবাঢ়ে, আমি যিবিলাক চিনেমা আমি দেখা পাওঁ। ছ' সেই ব্ৰিজৰ থিমটো কি, অকণমান দৰ্শকৰ বাবে অকণমান আভাস দিলে ভাল পাব যে ব্ৰিজত কি আছে। ব্ৰিজত আচলতে আপোনাৰ মোৰ যিমান সমস্যা আমি দেখি থাকোঁ, অসমৰ যিমান সমস্যা দেখি থাকোঁ, সেই গোটেই সমস্যাবিলাক ৰিফ্লেক্ট হৈছে। বানপানীটো এনেকুৱা এটা সমস্যা যিটো যিয়ে ভোগে, বানপানী যিয়ে ভুগিছে তেওঁ অনুভৱ কৰিব পাৰে, আমি নিউজত দেখি বা ড্ৰয়িং ৰুমত টিভিটো চাই পেলাই আমি সেই অনুভৱটো কেতিয়াও কৰিব, আমি দেখিম যে ঘৰৰ মূধত মানুহ এজন বহি আছে, ইছ বেচেৰা, সেনেকৈ ক'ব পাৰোঁ, কিন্তু যিজন মূধত বহি আছে, যাৰ বা যাৰ নিজৰ ঘৰটো গোটেই পুতি থৈ গ'ল, সেইটো ফিল যিয়ে নাপায় তেওঁ কৰিব নোৱাৰে। মই সেই ফিলটো দিব কাৰণে চেষ্টা কৰিছোঁ ছবিখনত, বা তাৰ এজনী সুৰক্ষী গাভৰুৱে তাইক কিটো ষ্ট্ৰাগল কৰিবলগীয়া হৈছে এখন সংসাৰ এখন ছাৰ্ভাইভ কৰিবৰ কাৰণে। আৰু আটাইতকৈ মই ব্ৰিজত এটাই বস্তু আটাইতকৈ মানে গোটেই মোৰ গোটেই ছবিখনৰ শেষত দেখাব খুজিছোঁ, লাইফ মাষ্ট বি গ' অন, চ' মাষ্ট গ' অন, লাইফ মাষ্ট বি গ' অন, সেইটোৱে ছবিখনৰ মূল ভেটি। ইয়াত সেই কৰোঁতে মই ইয়াতে 5টা নিউজৰ ওপৰত, আপোনালোকৰ নিচিনা সংবাদ মাধ্যমে যি পৰিৱেশন কৰা নিউজ, সেই 5টা নিউজৰ ওপৰতে গোটেই ছবিখনৰ আচলতে কাহিনীৰ আধাৰটো নিৰ্মাণ কৰা হৈছে। তাৰে মোৰ এটা, মোৰ যিমান দূৰ তোমাৰ পোষ্টাৰখন দেখিছোঁ, পোষ্টাৰখন দেখিলে মোৰ এটা বাতৰিলে মোৰো মনত পৰিছে, সেইটো হ'ল যে এজনী ছোৱালীয়ে, ছোৱালী অষ্টম নৱম শ্ৰেণীৰ এজনী ছোৱালীয়ে নিজে পথাৰত হাল বাই জীৱন নিৰ্বাহ কৰে। তোমাৰ পোষ্টাৰখন, ছবিখনৰ পোষ্টাৰখন দেখিলেও সেইটো আমি গম পাইছোঁ যে হয়তো ছোৱালীজনী যেতিয়া নাঙলৰ মুঠিত ধৰিছে সেই ঘটনাটোৰ কিবা ইনফ্লুয়েঞ্চ আছে। সেই ঘটনাটোৰ মই সেই বাতৰিটো হয় ভাল কথা, হয় সেই বাতৰিটোৰ ইনফ্লুয়েঞ্চ নিশ্চয় আছে। আৰু সেই ছোৱালীজনী, কিন্তু মোৰ যিজনী জোনাকী, সেই ছোৱালীজনী এইজনী ছোৱালী নহয়, কিন্তু সেই ছোৱালীজনী যে হাল বাইছিলে সেই বস্তুটো মোৰ ইফেক্ট কৰিছে, কাৰণ তাই এইটো বয়সত স্কুলত যাব লাগে, তাই এইটো বয়সত প্ৰেমত পৰিব লাগে, তাই এইটো বয়সত নিজৰ কেৰিয়াৰৰ কথা ভাবিব লাগে, সেই গোটেইবিলাক বস্তু বাদ দি পেলাই তাই পথাৰত হাল বাই আছে, তাই চাৰ্ণ বাৰ্ণ হ'ব, তাই ছোৱালী এজনীৰ আটাইতকৈ মানে দুৰ্বল দিশটো হ'ল বিউটি, মানে সৌন্দৰ্যবোধ, সেই সৌন্দৰ্যবোধটো তাই নষ্ট হ'ব, সেই বস্তুটোৱে মোক ক'ৰবাত পীড়া কৰিছিলে। আৰু সেই কেৰেক্টাৰটো মই কোৱা নাই যে তাই কামটো কৰাৰ কাৰণে বেয়া কাম কৰিছে, সেইটো মই কোৱা নাই, কিন্তু মই এইটো ক'ব খুজিছোঁ যে কিমান এটা যন্ত্ৰণা বুকুত থাকিলে এজনী গাভৰু ছোৱালীয়ে পথাৰত গৈ পেলাই হাল বাব, কিমান তাইৰ ভিতৰত কিমান যন্ত্ৰণা থাকিব লাগিব, আৰু সেই বস্তুটো মই যিমানখিনি পাৰোঁ ব্ৰিজত দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। নামটো কিয় ব্ৰিজ হ'ল, ব্ৰিজ মানে দলং, তুমি অকণমান আগতে আৰম্ভ কৰিছিলা কথা, আকৌ এবাৰ দৰ্শকে জানিব খুজিব। ব্ৰিজ এইকাৰণে হ'ল যে ব্ৰিজ বুলি ক'লে আমি যিটো কওঁ দলং, বা ব্ৰিজ নামটো আচলতে
এইটো দেখাত যদিও ইংৰাজী, আমি ব্ৰিজ বুলি অসমীয়াটো মানে ব্ৰিজ শব্দটো সোমাই গৈছে মোটামুটি। আমি যে ব্ৰহ্মপুত্ৰ ব্ৰিজ বুলিয়ে কওঁ, ব্ৰহ্মপুত্ৰ দলং বুলি খুব কমেই কওঁ। আৰু সেইটো যিহেতু ছবিখনৰ আৰু এটা মোৰ ইচ্ছা আছিল যে ছবিখন বাহিৰৰ মানুহে চাওক, বাহিৰৰ মানুহে চাই পেলাই আমাৰ সমস্যাবিলাক অনুভৱ কৰক, সেইকাৰণে যাতে আমাৰ নামটোক লৈ পেলাই খোকোজা নালাগে, সেইটো কাৰণে প্ৰথম কথা মই ইংৰাজী নাম এটা চুজ কৰিছিলোঁ, সেইকাৰণে ব্ৰিজ ৰাখিছিলোঁ। আৰু ব্ৰিজ এইকাৰণে যে দুটা পাৰ লগ লাগে, আৰু ইয়াত আমি জোনাকীক য'ত দেখাইছোঁ তাইৰ লাইফত তাইৰ দুটা পাৰ ক'তো লগ নালাগে, না তাইৰ প্ৰেমিকাই তাইৰ দুটা পাৰ লগ লাগিলে তাইৰ লগত, না দেউতাক তাইৰ আধাতে ঢুকালে, মাক ঢুকালে, তাই যিমানখিনি তাইৰ জীৱনৰ যিটো তাইৰ লগ লাগিব লাগিছিলে, ব্ৰিজ এটা ক্ৰিয়েট হ'ব লাগিছিলে, তাইৰ ক'তো নহ'ল। গতিকে সেইকাৰণে আচলতে আমাৰ চিনেমাখনৰ ব্ৰিজখনত আচলতে ব্ৰিজ নাই, সেইটোৱেই ব্ৰিজ। নিশ্চিতভাৱে যিয়ে অসমৰ আমাৰ চিনাকি যিবিলাক সমস্যা সেই সমস্যাবিলাকক তুমি তুলি ধৰিবৰ কাৰণে যত্ন কৰিছা, আমি তোমাৰ পৰা যিখিনি চমু আভাস পালোঁ তাৰ পৰা আমি বুজিছোঁ যে ব্ৰিজত আমাৰ জীৱনৰ সৈতে সম্পৃক্ত সেই মূল কিছু সমস্যা, অসমৰ জাতীয় জীৱনৰ সৈতে জড়িত কিছু প্ৰশ্ন, কিছু সমস্যা তুমি তুলি ধৰিব খুজিছা। এতিয়া তুমি স্মল স্কেল ফিল্ম মেকাৰ, তোমাৰ খুব ডাঙৰ প্ৰডিউচাৰ তোমাৰ হাতত নাই, তুমি বহুত প্ৰযোজকে তোমাক টকা পইচা দি চিনেমা কৰিবলৈ আগবঢ়াই দিছে, মই ভবা নাই, মই নাজানো, কিন্তু মোৰ অনুমান এখন এখন কম বাজেটৰ, তোমাৰ যিহেতু দীঘলীয়া অভিজ্ঞতাৰ ভিত্তিত তুমি সাহস কৰিছা যে কম বাজেটৰ এখন ভাল ছবি কৰিলা, কেনেকৈ মিলালা বাজেট, টকা পইচা ক'ত পালা, চিনেমা বনাবলৈ বহুত পইচা লাগিল? সেইটো এটা তাৰমানে আজি বহুত কেইবছৰৰ পৰা মই এখন চিনেমা কৰিছিলোঁ অগ্নিবৃষ্টি বুলি 2004ত, এখন 2 ঘণ্টা 35 মিনিটৰ এখন বিটা কেম কেমেৰাত শ্বুট কৰিছিলোঁ। সেইটো এটা কিন্তু ভাল সমস্যা, এটা মানে কি ডাঙৰ সমস্যা, মই চিনেমা হলৰ কাৰণে খুব ট্ৰাই কৰিছিলোঁ ৰিভাৰ্ছ টেলিচিনে কৰি পেলাই, কিন্তু তেতিয়া এটা অৱস্থা 2004ত এনেকুৱা অৱস্থা আছিল যে তেনেকুৱা কেমেৰাত শ্বুট কৰিলে হলত ৰিলিজ কৰিব নিদিয়ে, সেইটো এটা সমস্যা আছিল। মই সেইকাৰণে ছবিখন মানে VCD হিচাপে ৰিলিজ কৰিবলগীয়া হৈছিলে, কিন্তু চেঞ্চৰটো মানে ফিচাৰ ফিল্ম হিচাপে চেঞ্চৰ হৈছিলে, মানে চেঞ্চৰ বৰ্ডে চেঞ্চৰ চাৰ্টিফিকেটখন ফিচাৰ ফিল্ম হিচাপে দিছিলে, যিহেতু লেংথটো 70 মিনিটছৰ ওপৰত। এতিয়া আপুনি যিটো কথা সুধিছে যে বাজে পইচাটো ক'ত পালোঁ, মই এখন চিৰিয়েল কৰিছিলোঁ ৰঙৰ কাৰণে, তেতিয়া মোক দাদা এজনে অকণ পইচা দি পেলাই হেল্প কৰিছিলে, তাৰপিছত ৰঙে মোৰ পইচাটো ঘূৰাই দিলে, মানে যিটো সময়ত ঘূৰাই দিব লাগে তাৰ আগতে ঘূৰাই দিলে, দি পেলাই মই দাদাজনক মাতিলোঁ, দাদা আপুনি হেৰি লওক পইচাখিনি লৈ লওক আপোনাৰ যিখিনি পইচা, তেওঁক এটা ইণ্টাৰেষ্ট এটা দি পেলাই মই ৰমা কুমাৰ দাস দাদা যাৰ কাৰণে চিনেমাখন হৈছে দাদাক পইচাটো ঘূৰাই দিলোঁ। দাদাই ক'লে এইখিনি পইচা তুমি ৰাখা, ৰাখি পেলাই এনেকুৱা কিবা এটা কৰা, আৰু তেওঁ মোক খুব ভাল পালে, মানে যিহেতু তেওঁ টাইমত মই টাইমৰ আগতে মই পইচাখিনি ঘূৰাই দিলোঁ। তাৰপিছত মই ক'লোঁ দাদা তেতিয়াহ'লে আপুনি আৰু অলপ মোক পইচা দিয়ক, মই বেলেগ কাম এটা কৰিম, তেতিয়ালৈকে মইতো বেছি পইচা দিব নোৱাৰে, তেওঁ ক'লে বোলো আপুনি কিবা এটা দিয়ক, তেওঁ আৰু কিবা এটা দিলে, তেতিয়া মই এই ব্ৰিজৰ কাম আৰম্ভ কৰিলোঁ। ব্ৰিজৰ কাম তেওঁৰ পইচাখিনি কিন্তু শ্বুটিং পৰ্যায়তে গোটেই পইচা শেষ, এতিয়া তেওঁক যিহেতু কৈছোঁ বোলে দাদা এইখিনি পইচাৰ পিছত আপোনাৰ পইচা নালাগে, আৰু তেওঁক মই পইচা খুজিব নোৱাৰোঁ, পিছৰ কামখিনি গোটেই পইচাখিনি আমি খৰচ কৰিলোঁ। সেইকাৰণে প্ৰডিউচাৰ মোৰ পত্নী শ্ৰী সবিতা দেৱীক, আকৌ অইন এগৰাকী প্ৰডিউচাৰ আছে বোলো, কিন্তু ৰমা কুমাৰ দাস দাদাই যিমান পইচা দিলে তাৰে চিনেমাখনৰ ধৰক 30% মান পইচাহে হ'ল, বাকী 70% পইচা আমি খৰচ কৰিলোঁ। মইতো খুব কম পইচা ইনকম কৰা শিল্পী, গতিকে আমি যি এই 2-3 বছৰত যিমান পইচা পাইছোঁ চব চিনেমাত সোমাইছোঁ, আৰু মোৰ ল'ৰাৰ নামত, মোৰ পত্নীৰ নামত যিমান সাঁচতীয়া টকা আছিলে, যিমান মনে হয় অলপ অলপ যিমান আছিলে চবখিনি আমাৰ এতিয়া চিনেমাৰ নামত সোমাই আছে, গতিকে সেনেকৈ। আৰু মোক বম্বেত যেতিয়া DI কৰিছিলে তেতিয়া এছিষ্টেণ্ট যিজন আছিলে তেওঁ সুধিছিলে যে দাদা আপোনাৰ এই ফিল্ম কা বাজেট কিমান, মই ক'লোঁ আপুনি কওকচোন কিমানমান হ'ব পাৰে, তেতিয়া তেওঁ কৈছে এইখনতো ৰিজনেল ফিল্ম, 1 কোটি টকাটো হ'বই, গতিকে 1 কোটি টকাৰ চিনেমা এখন হৈছে। মই তেতিয়া ক'লোঁ, মই হাঁহিছোঁ তেতিয়া, মই বোলো 1 কোটি টকা খৰচ কৰিব পৰা প্ৰডিউচাৰ মই নহয়, আৰু অসমত খুব কমেই হৈছে 1 কোটি টকা খৰচ কৰা চিনেমা, মই ক'লোঁ কৈছে তুমি বাকী আপুনি মাইনাচ কৰিব জানে নাই, কৈছে জানো, কৈছে মাইনাচ কৰি থাকোঁ যেতিয়া আপোনাৰ ভাগৰ লাগে যিটো এমাউণ্ট হয় সেইটো মোৰ চিনেমাখনৰ বাজেট। তুমি তাৰমানে তুমি গোটেই তোমাৰ জীৱনৰ সমস্ত উপাৰ্জন, সমস্ত আৰ্জন তুমি যিদৰে ক'লা
ব্যক্তিগতভাৱে মই তোমাক জানো যে তুমি আপুনি মোৰ লগত আমি একেলগে কাম কৰিছো কাম কৰিছো আগতে তুমি এখন সৰু ঘৰৰ পৰা উঠি আহি সৰু ঠাইৰ পৰা উঠি আহি মই খেতিয়কৰ লৰা খেতিয়কৰ লৰা হয় গতিকে এই অৱস্থাৰ পৰা আহি তুমি শিল্পী হিচাপে গুৱাহাটীত জীয়াই আছা হয় তুমি চলচ্চিত্ৰ চিৰিয়েলৰ কাম কৰিয়েই তুমি আছা হয় কিমান উপাৰ্জন কৰিব পাৰে সামান্য আমি দৰ্শকৰো এটা নিশ্চয়কৈ ধাৰণা আছে তাৰপিছতো তুমি এই ৰিস্কটো ল'লা যে কেনেকৈ কিহৰ এই আত্মবিশ্বাসটো ক'ৰ পৰা আহিল চাওক মই যেতিয়া আহিছিলোঁ গুৱাহাটীত যেতিয়া আহিছিলোঁ তেতিয়া মোৰ হাতত 20 টকা আছিলে খুব বেছি 300 টকীয়া দামী এযোৰ কাপোৰ আছিলে আৰু তেনেকৈ আহি পেলাই মই গুৱাহাটীত ষ্ট্ৰাগল কৰি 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 বহুত কষ্ট কৰিছোঁ 7 দিনলৈকে মই লঘোণে আছোঁ মই 4-5 দিন লঘোণ মোৰ একোৱেই নহয় কিন্তু মই এটা বস্তু বিচলিত হোৱা নাছিলোঁ যে মই এইটোৰ দ্বাৰাই বেলেগ নকৰোঁ কৰিলে মই সেইটোৱেই কৰিম সেইকাৰণে মোৰ সেইবিলাক লঘোণ সেইবিলাক হেৰি বা ঘৰৰ মালিকে কেতিয়াবা 150 টকা ঘৰ ভাড়া আছিলে ৰাজগড়ত মোৰ এই 150 টকা ঘৰ ভাড়া 6-7 মাহ নিদিয়াৰ কাৰণে তলাও লগাই দিছিলে ৰাতি মই গৈ পেলাই ধৰক ফুটপাথে ফুটপাথে ঘূৰি ফুৰিছোঁ তেনেকুৱা দিনো গৈছে বহুত বা তেনেকুৱা ৰবীন্দ্ৰ ভৱনৰ পৰা হেঙেৰাবলীকে খোজকঢ়া মোৰ একোৱেই ডাঙৰ কথা নহয় গতিকে সেইবিলাক দিন পাৰ কৰি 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 আহি পেলাই মই এটা পৰ্যায় পালোঁ পৰ্যায় পাই পেলাই মই এতিয়া ঠিক কৰি লৈছোঁ যে মই এইটোৱেই কৰিব লাগিব যিহেতু আৰু মই এটা সৎ কামত খৰচ কৰিছোঁ এটা অসমৰ এটা জীয়া সমস্যা লৈ পেলাই মই কাম কৰিছোঁ আৰু মই ভাবোঁ যিহেতু সৎ কামত সৎ মানে সৎ উপাৰ্জনৰ পইচাখিনি খৰচ কৰিছোঁ নিশ্চয় ভগৱানে চকু মেলি চাব আৰু ভগৱানে তোমাক চকু মেলি চাইছেও ভগৱানে চাইছে মানে তোমাৰ প্ৰতিভাৰ জোৰ তোমাৰ চলচ্চিত্ৰ যিখিনি তুমি শিকিলা সেইখিনিৰ জোৰত আজি তুমি অন্ততঃ ভাৰতবৰ্ষক ৰিপ্ৰেজেণ্ট কৰিব পৰা চিনেমা এখন তুমি উপহাৰ দিলা আৰু অসমবাসীয়ে তোমাক লৈ এতিয়া গৌৰৱ কৰিব পৰা এটা দিন আহিল আৰু নিশ্চয়কৈ এই যিটো ফিলিংছ যে আমি চিনেমাৰ কথালৈ আকৌ আহিম এই যিটো যেতিয়া তুমি খবৰটো পালা যে সৰু বিভিন্ন চলচ্চিত্ৰত তুমি প্ৰত্যাশিত ফলাফল পাইছা কিন্তু যিবিলাক মৰ্যাদা মানে ভাৰতীয় পেনোৰামাৰ যিটো মৰ্যাদা সেইটো কিছু সুকীয়া সুকীয়া হয় আৰু এই নিৰ্বাচনটোৱে তোমাক আন আন ক্ষেত্ৰতো নিশ্চয়কৈ সহায় কৰিব আৰু তাতে যেতিয়া তুমি অতিৰিক্ত এই খবৰটো পালা যে ভাৰতীয় ছবিক ৰিপ্ৰেজেণ্ট কৰি পেলাই কম্পিটিশ্যন ছেকশ্যনত তোমাৰ চিনেমাখন থাকিব তেতিয়া তোমাৰ কেনেকুৱা অনুভৱ হ'ল মোক খবৰটো দিছিলে আমাৰ উৎপল বৰপূজাৰী দাদাই মই জাগীৰোডত গৈছিলোঁ মোৰ এই যোৱা 2 তাৰিখে বুক ফেয়াৰত মোৰ কিতাপ এখন ৰিলিজ হৈছে স্বৰ্গদেৱ বুলি নাটক এখন সেই নাটকখনৰ ফাইনেল মানে প্ৰুফটো চাবৰ কাৰণে মই জাগীৰোডত সৃষ্টি প্ৰকাশনৰ গৈছিলোঁ আহি থাকোঁতে মই ঠিক জাগীৰোড পাৰ হোৱাৰ পিছতে উৎপলদাই ফোন কৰিছে কৃপাল এটা ভাল খবৰ আছে তাৰমানে মই পেনোৰামালৈ পঠিয়ালোঁ চিনেমাখন তাৰপিছত মই একো খবৰ নাই না তেওঁলোকে মোক মেইল কৰিছে না কি কৈছে একোৱেই খবৰ নাই কৈছে কৃপাল এটা ভাল খবৰ আছে বোলো দাদা কওক কৈছে তোমাৰ চিনেমাখনে পেনোৰামাত ছিট পাইছে মানে মানে নৰ্থ ইষ্টৰ পৰা দুখনেই চিনেমা পাইছে এখন মণিপুৰী চিনেমা আৰু তোমাৰ চিনেমা মই তেতিয়া ইমান চিঞৰিছিলোঁ গাড়ীৰ ভিতৰত আৰু মই ক'ব নোৱাৰাকৈ মই ইমান কান্দিছোঁ মই ইমান মানে কি মই এই যে ইমান কষ্ট কৰিছোঁ সেই কষ্টবিলাক যেন মই চব মোৰ মানে কৰ্পূৰ হৈ গ'ল মানে এনেকুৱা লাগিছিল মই আহি পেলাই ৰহাৰ আমাৰ যিটো টোল গেট আছে টোল গেটত মই যেতিয়া পইচা দিছোঁ মই কান্দি আছোঁ কিন্তু তেতিয়া মানে টোল গেটত পইচা লোৱা ল'ৰাটোৱে ভাবিছে কি হৈছে এতিয়া মই তাক একো ক'ব পৰা নাই মোৰ ইমান বেছি মানে হেৰি এক্সাইটমেণ্ট মই পাইছোঁ কাৰণ ইমান দিন কষ্ট কৰাৰ ফলত কিবা এটা হৈছেগৈ তাৰমানে সেইটো মই এতিয়া আপোনাক ভাষাৰে বুজাই ক'ব নোৱাৰিম মানে তাৰপিছত যেতিয়া তুমি কম্পিটিশ্যন শাখালৈ ছিলেকশ্যন হোৱাটো কম্পিটিশ্যন সেই বস্তুটোৱে মোক এটা হেৰি দিলে তুমি নিজে গম পাইছানে নাই এইটো কিমান ডাঙৰ ছিলেকশ্যন বা কি পৰ্যায়ৰ সন্মান না এই বস্তুটো মই জানো মই যিহেতু চিনেমাৰ লগত জড়িত মই খবৰ ৰাখোঁ আৰু মই জানো এইটো বহুত বহুত ডাঙৰ সন্মান মানে যে গোটেই পৃথিৱীৰ চলচ্চিত্ৰৰ কাৰণে যেনেকৈ অস্কাৰ তেনেকৈ আমাৰ ভাৰতীয় চলচ্চিত্ৰৰ কাৰণে পেনোৰামা আৰু পেনোৰামাৰ যিটো কম্পিটিশ্যন ছেকশ্যন সেইটো অসমৰ পৰা মাত্ৰ এতিয়ালৈকে 3খন চিনেমাই পাইছে আপুনি কৈছে যে শান্তনা বাইদেউৰ অদাৰ্যখনে পাইছে অদাৰ্য সাংঘাতিক চিনেমা এখন আৰু ভিলেজ ৰকষ্টাৰ ভিলেজ ৰকষ্টাৰৰ কথা বেলেগকৈ কোৱাৰ প্ৰয়োজন নাই গতিকে সেই সমপৰ্যায়ত এই ছবিখন উঠিছে গতিকে ইয়াতকৈ এজন সুখী হ'ব পৰা এজন আমাৰ নিচিনা সাধাৰণ ফিল্ম মেকাৰৰ কাৰণে একো সুখ থাকিব নোৱাৰে হয় নিশ্চয়কৈ কৃপাল কলিতাই অসমলৈ যি সন্মান কঢ়িয়াই আনিলে এই সন্মানৰ বাবে তেওঁ আচলতে যথেষ্ট প্ৰশংসাৰ পাত্ৰ সেইটো দুনাই কোৱাৰ প্ৰয়োজন নাই এতিয়া কৃপাল আমি এই কথাটোলৈ আহোঁ যে বৰ্তমান যিটো পৰিৱেশ তুমি যিদৰে কৈছা যে ষ্ট্ৰাগল কৰিছা আজি ইমানখিনি কষ্ট কৰি এখন ছবি নিৰ্মাণ কৰিবলগীয়া হৈছে
অসমীয়া ছবিৰ বজাৰটো নাই আসলতে কোবাত কেতিয়াবা এখন সিনেমা হঠাৎ চলি যায় তার বাইরে অসমত কোনো ইন্ডাস্ট্রি আসলতে তথাগতিত ইন্ডাস্ট্রি যেটো কথা ধারণা দিয়া যায় সেই ধারণাটো নাই আর সেই কথাটো তুমি বেশি ভালকে জানা কারণ তুমি এটুকে করি টিকি থাকিবলগিয়া হয় স্যার আর তোমার জীবন জীবিকা এটুকু এটুকু হয় গতিকে এই পরিবেশটোর উর্ধত ব্রিজর পাছত আর কিবা তোমার কারণে সম্ভব হব বলে ভাবি ভাবানে তুমি আশাবাদী নে কি ভাবা না মইতো আশাবাদী আর সাক প্রথম কথা মই ব্যাপারী নহয় মই ব্যাপার করব কারণে একুয়ে কাম করেন ইনফ্যাক্ট মই ব্রিজখনো যেতিয়া মই নিজের গোটেই পয়সাখিনি লগাই দিছো তেতিয়া মোৰ এটাই চিন্তা আছে যে যিজন দাদাই আমাক পয়সাটো খরচ করেছে রমা কুমার দাস দাদা আমি যেনেকে নহক তেওঁর পয়সাটো এটা সময়ত ঘূৰাই দিম সেইটো আমার চিন্তা আছে কিন্তু আমার পয়সাখিনি যে গোটেই খরচ হয়েছে মই এটো ইনভেস্ট বুলি ভাবা নাই মই এটো খরচ বুলি ভাবিছো যে খরচ করে দিছো যদি আহে মই তেতিয়া বহুত সুখী হম এই যেনেকে পেনোরামাত খবরটো পালে মই বহুত সুখী হৈছিলোঁ তেনেকে সুখী হম কিন্তু মই যে এই পয়সা মোৰ গোটেই মোক এতিয়া ধৰক কোনোবা মই যদি হস্পিটেলত পৰি থাকোঁ মোক হস্পিটেল বিল দিবৰ কাৰণে পইচা নাই মোৰ হাতত গতিকে মই কিন্তু তথাপি মোৰ দুখ নাই তাৰমানে কাৰণ মই এটা এনেকুৱা কাম কৰিছোঁ যিটো কাম কৰি মই সুখী ইনফেক্ট চিনেমাখনত 14 মাহ শ্বুটিং কৰিছোঁ আমি 14 মাহ শ্বুটিং কৰিছোঁ এইকাৰণে 14 মাহ শ্বুটিং কৰিবলগীয়া হৈছে তাৰমানে একদম ড্ৰাই ছিজন খৰালি বাৰিষা আকৌ 2018 বানপানী অহা নাছিলে গতিকে বানপানীটোৰ কাৰণে 19লৈকে ৰ'ব লগা হৈছে গতিকে এবাৰ মই বানপানী শ্বুটিং কৰিব গ'লোঁ হেৰি তেজপুৰৰ পৰা আকৌ ঘূৰি আহিলোঁ মানে গোগামুখত মানে কি বানপানী আহিলে বুলি ক'লে তাৰপিছত আমি গুচি গ'লোঁ ইউনিট তেজপুৰত পালোঁ যে বানপানী গুচি গ'ল এই ব্ৰহ্মপুত্ৰৰ যিটো পানী আহি পেলাই হেৰি হৈ যায় গতিকে সেই বানপানীৰ শ্বুটিং বা এই গোটেইখিনি আৰু ধৰক এটা এটা সৰু চিন কৰিবৰ কাৰণেও মই এই সোণাৰী চাপৰি যাবলগীয়া আছে মানে মাজুলীৰ উত্তৰ পাৰে যি আমাৰ যিখন সোণাৰী চাপৰি বুলি ধুনীয়া গাঁও এখন আছে সেই সোণাৰী চাপৰিলৈকে গৈছোঁ তাৰমানে প্ৰথম কথা মোৰ গাঁওখন মানে এখন নদীৰ ইটো পাৰে থকা গাঁও য'ত গাড়ী মটৰ একো নাযায় গাড়ী এতিয়াতো আপুনি য'তেই নহওক ট্ৰেক্টৰৰ চাউণ্ড পাব বা গাড়ী মটৰৰ চাউণ্ড গৈ মোৰ তেনেকুৱা জেগা এটা লাগে আৰু সেই জেগাটোত শ্বুটিং কৰিব গতিকে মই সৰু সৰু চিন এটা কৰিবৰ কাৰণেও তাত যাব লাগে মোৰ 10টা চিডিউলত কাম কৰিবলগা হৈছে গতিকে বাজেটো যথেষ্ট হৈছে ছবিখনত সেই সেইকাৰণে 10টা চিডিউলত কাম কৰি ছবিখন শেষ কৰিছা উইদাউট মিউজিক আৰু তুমি মই যিমান দূৰ জানো তুমি মানে সেই স্থানতে বাণীবদ্ধ কৰিছা লোকেশ্যন তুমি ইউজ কৰিছা বেলেগকৈ তুমি ষ্টুডিঅ' ডাবিং কৰা বা ইত্যাদি কামখিনি তুমি অডিঅ' কাম কৰা নাই অডিঅ'ৰ পষ্ট প্ৰডাকশ্যন বেলেগ কথা কিন্তু লোকেশ্যন চাউণ্ড তুমি কৰিছা চিং চাউণ্ড কৰিছা এতিয়া এইখিনি তাতে তুমি অলৰেডি মেনশ্যন কৰিছা যে তাত মিউজিক নাই তোমাৰ ছবিখনত তাৰ আৱাহ যিটো বেকগ্ৰাউণ্ডৰ যিটো আৱহ তাতে বেকগ্ৰাউণ্ড মিউজিক নাই সেই কথাখিনি অকণমান দৰ্শকৰ জ্ঞাতাৰ্থে তাৰমানে মই যেতিয়া ছবিখন কৰিছিলোঁ মই তেতিয়া এটা বস্তু ভাবি লৈছিলোঁ যাতে মানুহে এইখন এনেকৈ চাওক চিনেমা চিনেমা যাতে নালাগে মই তাৰমানে চিনেমা কৰিছোঁ কিন্তু মানুহে যেতিয়া চাই থাকিব যাতে হলত বহি থাকোঁতে মানুহজনে তাতেই ঘূৰি ফুৰিব পাৰে সেই চিনেমাখনৰ মাজত থাকিব পাৰে সেই বস্তুটো মই সাংঘাতিক ধৰণে বিচাৰিছিলোঁ সেইটো কাৰণে কি হ'ব মই যদি এক্সট্ৰাকৈ এটা মিউজিক ইম্প'জ কৰি দিওঁ লগে লগে মানুহৰ হয়তো ব্ৰেক হ'ব পাৰে মানে সেই বস্তুটোৱে এটা ব্ৰেক আৰু কিছুমান বস্তু মই ধুনীয়াকৈ দেখুওৱা নাই ইচ্ছা কৰি ধুনীয়াকৈ দেখা নাই যাতে সেইবিলাক বস্তু আমাৰ যিটো সচৰাচৰ আমি সদায় ধুনীয়া বস্তু দেখি নাথাকোঁ গতিকে সেই ধুনীয়াটোৰ দৰকাৰ নাছিলে তাতে গতিকে মিউজিকটো দিলে চিনেমাখন আৰু ধুনীয়া হৈ যাব গতিকে সেই ধুনীয়াটো মই বিচৰা নাছিলোঁ সেইকাৰণে ছবিখন যাতে ৰিয়েলিষ্টিকৰ পৰা ৰিয়েলিষ্টিক হয় যিমানখিনি পাৰোঁ সেইখিনিৰ কাৰণে মই অভিনয়ৰ ক্ষেত্ৰতো প্ৰায়খিনি 95% নতুন মুখ আৰু যিয়ে তাৰমানে কেমেৰা কেনেকৈ লুক দিয়ে নাজানে সেইটোৱে মই বিচাৰিছিলোঁ আৰু কেনেকৈ অভিনয় কৰিব লাগে নাজানে ডাইলগ কেনেকৈ ক'ব লাগে নাজানে সেই নাজানা মানুহবিলাক লৈ পেলাই মই কাম কৰিছিলোঁ আৰু সেইটোৱে এই ছাউণ্ডটো সেইকাৰণে মই তেনেকৈ বিচাৰিছিলোঁ আৰু মই খুব সুখী আপোনালোকৰ চেনেলতো কৈ পেলাই সুখী হ'ম যে মোৰ ছাউণ্ডৰ যিটো ডিজাইন কৰিছে সেইটো অসমৰে এজন অতি গৌৰৱৰ ব্যক্তি অমৃত প্ৰীতম অমৃত প্ৰীতমে এই ছবিখন ইমান মনোযোগীৰে কামটো কৰিছে আৰু তেওঁ এনেকুৱা এটা লেভেললৈকে লৈ গ'ল ছাউণ্ডটো আৰু তেওঁ মোক যি বস্তু বিচাৰিলে মই আপোনাক অফ কেমেৰাও কৈছোঁ যে আমাৰ চিনেমাখনৰ যিটো বাজেট ছাউণ্ডৰ বাজেট আটাইতকৈ বেছি অমৃতক কিন্তু মই পইচা দিয়া নাই অমৃতে বিনা পইচাত এই ছবিখনৰ কাম কৰিছে কিন্তু ছবিখনৰ যিটো ৰেকৰ্ডিং ধৰক সৰু সৰু ছাউণ্ড এটা ৰেকৰ্ডিং কৰিবৰ কাৰণে
মই হাল বোৱা চাউণ্ডটো ৰেকৰ্ডিং কৰিব ইয়াৰ পৰা মই ঢকুৱাখানা গৈছোঁ অকল হাল বোৱা চাউণ্ডটো ৰেকৰ্ড কাৰণ মই ইয়াত মৰিগাঁৱত কৰিছিলোঁ ট্ৰেক্টৰৰ মাত আহে ইয়াত তামোলপুৰত কৰিছিলোঁ ক'ৰবাত কিবা গাড়ীৰ চাউণ্ড আহে গতিকে মই দেখিলোঁ যে মই এই চাউণ্ডটো অকল মই য'ত শ্বুট কৰিছিলোঁ তাতেই পাম বোলে অকল পাৰ্টিকুলাৰ সেই চাউণ্ডটো আনিবৰ কাৰণে মই তাত যাব লগা হৈছে গতিকে ধৰক নদী পাৰ হোৱা চাউণ্ড লাগে এইবিলাক চাউণ্ড এনহেন্স কৰা গৈছে সেই চাউণ্ডবিলাক ৰেকৰ্ড কৰিবৰ কাৰণে গাড়ী লৈ গোটেই মানে সেই চাউণ্ড নোহোৱা জেগাত গৈছোঁ গতিকে অমৃত প্ৰীতমৰ ছবিখনত যথেষ্ট ৰোল আছে মই স্বীকাৰ কৰিম মানে হেৰি ক্ষেত্ৰত চাউণ্ডৰ কথাটো আমি অলপ আইডিয়া পালোঁ যে নেচাৰেলি চিনেমাখন তুমি তেনেকৈ বিচাৰিছিলা যাতে তাত সংগীতটো উপৰুৱাভাৱে জাপি দিয়া তাত যাতে একো নাথাকে নাথাকে দ্বিতীয় কথাটো হ'ল যে এতিয়া কেমেৰা মই যিমান দূৰ জানো তুমি এনেকুৱা কোনো কেমেৰা পাৰ্চন বা এনেকুৱা কোনো কেমেৰা পাৰ্চন নকয় আচলতে চিনেমাটোগ্ৰাফাৰ তোমাৰ কোনো এনেকুৱা সুখ্যাত চিনেমাটোগ্ৰাফাৰ নাই অসমত বহু চলচ্চিত্ৰ পৰিচালকক আমি দেখোঁ যিসকলে প্ৰথম চলচ্চিত্ৰ নিৰ্মাণ কৰে তেওঁলোকে খুব ভাল খ্যাতিসম্পন্ন কেমেৰা পাৰ্চন মানে চিনেমাটোগ্ৰাফাৰ লয় কিন্তু তুমি মই যিমান দূৰ জানো এজন অনভিজ্ঞ চিনেমাৰ ক্ষেত্ৰত একেবাৰে অনভিজ্ঞ চিনেমাটোগ্ৰাফাৰক লৈ কাম কৰিলা আৰু এখন ভাল ছবি উপহাৰ দিলা যিখনে আজি আমাৰ অসমীয়া ছবিৰ মান বঢ়াইছে চিনেমাটোগ্ৰাফিটো কেনেকৈ সম্ভৱ হ'ল তাৰমানে মই ধৰক 2000 চনৰ পৰাই চিনেমা চিৰিয়েলৰ লগত জড়িত হৈ আছোঁ গতিকে আৰু মই চিনেমা যথেষ্ট চিনেমা চাওঁ বাহিৰৰ চিনেমা বিশেষকৈ বাহিৰৰ চিনেমা আৰু মই চিনেমাৰ শ্বৰ্ট ডিভিজন কেনেকৈ কৰে সেইটোৰ ওপৰত বহুত গুৰুত্ব দিওঁ আৰু লাইটিংটো কেনেকৈ কৰে চিনেমাৰ লাইটিংটো তেওঁলোকে কেনেকৈ কৰে সেই লাইটিং চিনেটিঙৰ ওপৰত বহুত গুৰুত্ব দিওঁ মানে মই চাওঁ বা কিতাপ পত্ৰ অলপ চলপ পঢ়িছোঁ সেইটো কাৰণে মোৰ অকণমান সহজ হৈছিলে যে মই অকল হেণ্ডলিং কৰা নাছিলোঁ চিনেমা মানে কেমেৰাটো হেণ্ডলিং কৰিব মই দিগদাৰ পাওঁ বাকীখিনি মই ধৰক কেমেৰাটো হাইট কিমান হ'ব ট্ৰলি কোনখিনিত হ'ব কোনখিনিত জুম হ'ব কোনখিনিত ট্ৰেক বেগ হ'ব সেই গোটেই বস্তুটো আৰু মোৰ যিমানবিলাক কাম থাকে সেই কামবিলাকত আচলতে কেমেৰামেনটো মোৰ অপাৰেটিং কেমেৰামেনহে হয় তেওঁ মানে তেওঁক আপুনি 100% ডিজাইন মই কৰোঁ মই তাৰমানে সেইটো মোৰ তাত যিয়ে কাম কৰে চিনেমাটোগ্ৰাফাৰ জানো আপুনি মোৰ লগত নিজে কাম কৰিছে গতিকে জানে যে মই সেই স্বাধীনতাটো মই কেমেৰামেনক মই ক'ব নোৱাৰোঁ মই দিব নোৱাৰোঁ তাৰমানে যিটো যিমানখিনি শ্বট হ'ব মোক যিমানখিনি লাগে মই সেই সিমানখিনি তাৰমানে কিবা কাৰণত চিনেমাটোগ্ৰাফি যদি ভুল হৈছে 100% মোৰ ভুল হৈছে কিন্তু তুমি কেনেকৈ কামখিনি উলিয়াই ল'লা যে এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মান থকাকৈ চিনেমাটোগ্ৰাফিখিনি নিশ্চিতভাৱে তাত তোমাৰে ক্ৰেডিট হয় কিন্তু তোমাৰ চিনেমাটোগ্ৰাফাৰজন ইমান অনভিজ্ঞ লোৱাৰ পিছতো আমি যিখিনি ষ্টিলছ দেখা পাইছোঁ যথেষ্ট ধুনীয়া চ' চিনেমাখন হয়তো দেখা নাই বা দেখা পাম পৰৱৰ্তী সময়ত এই চিনেমাটোগ্ৰাফি তুমি মিউজিক নোহোৱাকৈ চিনেমাখন কৰিলা তাৰপিছত এনে কি আচলতে বিশেষত্ব তুমি যিহেতু বহু আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱতো তুমি ভাগ লৈছা যথেষ্ট চিনেমাখনে সমাদৰ লাভ কৰিছে ব্ৰিজে এই ছবিখনত আন্তঃৰাষ্ট্ৰীয় দৰ্শকে বা যিসকল চলচ্চিত্ৰ বিশেষজ্ঞ তেখেতসকলে কি বিচাৰি পাইছে বুলি তুমি গম পাইছা এই মন্ট্ৰেলত কেইদিনমান আগতে শ্ব' হৈ গৈছে মন্ট্ৰেলত প্ৰায় দহ মিনিটমান সময় তাৰে যিজন ফেষ্টিভেল ডিৰেক্টৰ দুষ্যন্ত ইয়াগনিক তেখেতে 10 মিনিটমান সময় অকল চিনেমাটোগ্ৰাফিৰে প্ৰশংসা কৰিছে বিশেষকৈ আমাৰ যি অসমৰ যি প্ৰাকৃতিক সৌন্দৰ্য সেই সৌন্দৰ্যটো আমি মই যিমান পাৰোঁ ধৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ যে আমাৰ যিখন চাৰিকুৰীয়া নদীৰ বিউটিটো বা সোণাৰী চাপৰি গাঁওখনৰ যিটো বিউটি বা বানপানীটো হৈছে বানপানীটোকো যিমান পাৰোঁ মই বিউটিফুলি শ্বুট কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ মই এইখিনি এটা কৈ ভাল পাওঁ যে আমাৰ বানপানী 2 মিনিটৰ এটা চিন কৰিবৰ কাৰণে আমাৰ 7 ঘণ্টা লাগিছিলে আমি গোটেই ইউনিটটো মোটামুটি এডিঙি পানীত ডুবি পেলাই মানে সেই চিনটো কৰিব লগা হৈছিল অৰিজিন বানপানী যিহেতু আমাৰ বাজেট নাই আমি VFX কৰিব নোৱাৰোঁ গতিকে মই এইটো মোৰ যিটো ড্ৰিম আছিলে মই যেনেকৈ যেনেকৈ ভাবোঁ যে মই মোৰ শ্বটটো এইখিনি লাগিব কেমেৰাটো এইখিনি এংগেলত থাকিব লাগিব হাইটটো ইমান হ'ব লাগিব বা মই টপ এংগেল শ্বট ল'ম বা ল' এংগেল শ্বট ল'ম বা এইখিনি মই ক্লোজ আপ ল'ম বা কম্পজিট ল'ম বা ৱেষ্ট ল'ম যিয়ে লওঁ সেই গোটেই বস্তুটো মোৰ তাত চিনেমাটোগ্ৰাফাৰৰ কোনো হেৰি নাই ক্ৰেডিট নাই কিন্তু চিনেমাটোগ্ৰাফাৰে খুব ধুনীয়াকৈ তাৰ এপাৰেচাৰ মিলাই ফোকাছ মিলাই পেলাই সি হেণ্ডলিংটো ধুনীয়াকৈ কৰিছে বাকীখিনি যিমানখিনি কেমেৰাৰ মাধ্যমেৰে যিটো চিন্তা মানে কৰিব লাগে সেইখিনি মই নিজে কৰিছোঁ বাহিৰৰ মই সেই আকৌ এই আগৰ প্ৰশ্নটো থাকি গৈছে তোমাৰ যিসকলে তুমি ইতিমধ্যে যিবিলাক ফিল্ম ফেষ্টিভেলত প্ৰদৰ্শন হোৱাৰ পিছত তুমি ইণ্টাৰেকশ্যন কৰিছা তেখেতসকলে চিনেমাখনত কি বিচাৰি পাইছে বুলি তোমাক জনাইছে তেওঁলোকে কৈছে যে এইখন মোৰ অলপ মোৰ এটা ফেচবুকত মই দি দিছোঁ এইটো অলপ বেছি কৈছে তেওঁ মন্ট্ৰেলৰ এজন হেৰি
তাৰপিছত এখন পথেৰ পাচালিৰ লগত তুলনা কৰিব পাৰি, এইটো মোৰ অলপ বেছি লাগিছে কিন্তু ইমানো মই ক'ব নোৱাৰোঁ। গতিকে সেইটো লেভেলত তেওঁলোকে চাইছে চিনেমাখন। আৰু তেওঁলোকে আমাৰ যি মই এডুকেশ্যন ছিষ্টেমটো দেখাইছোঁ, তাৰমানে ছোৱালীজনী হাল বায় কিন্তু তেওঁ ভায়েকটোক এডুকেটেড কৰিব খোজে, শিক্ষিত কৰিব খোজে। তাই কোনো কাৰণত ৰাতিপুৱা প্ৰথম শ্বটটোৱে যে তাই ছোৱালীজনী হাল লৈ ওলাই গৈছে, মাকে সুধিছে তাকো পঠিয়াই দিম নেকি, বাবুকো পঠিয়াই দিম নেকি, কৈছে তাক পঠিয়াই দিম, তাৰ স্কুল আছে। গতিকে আমাৰ এডুকেশ্যন ছিষ্টেমত সি নদী পাৰ হ'ব লগা হয়, নদী ইটো পাৰে গাঁও, মানে ইটো পাৰে স্কুল ইটো পাৰে গাঁও, গতিকে সি পেণ্টটো খুলিয়েই সি পাৰ হ'ব লগা হৈছে। বা এই বাৰিষা যেতিয়া নদীত পানী বাঢ়ে, সেই এডুকেশ্যন ছিষ্টেমটো আমাৰ বা হেল্থৰ যিটো ইফালে ধৰক হস্পিটেলখন, হস্পিটেল যাবৰ কাৰণে ঠেলাত পেচেণ্টটো লৈ আহিছে, আমাৰ যিটো আমি সদায় পেপাৰত দেখিয়ে থাকোঁ, সেই কথাবিলাক মই চিনেমাখনত দেখাইছোঁ। তাৰমানে সেই কথাবিলাক বাহিৰৰ দৰ্শকৰ কাৰণে এটা মানে অদ্ভুত লাগিছে তেওঁলোকৰ, আৰে এতিয়াও এনেকুৱা সমস্যা আছে নেকি, আমি যিবিলাক সমস্যাত জীয়াই আছোঁ তেওঁলোকৰ কাৰণে সেইবিলাক আচৰিত লাগিছে। আমাৰ নিজৰ সমস্যা, আমাৰ চিনাকি দৃশ্য নিশ্চিতভাৱে এইবিলাক বাহিৰৰ দৰ্শকৰ বাবে অকল্পনীয়, কাৰণ আমি এতিয়াও আচলতে এনেকুৱা অৱস্থাত আছোঁ যিটো অৱস্থাৰ কথা আন দেশত কল্পনা কৰিব নোৱাৰি, গুৱাহাটীৰ মাজমজিয়াত থাকি সেইটো কথা অনুভৱ কৰিব নোৱাৰি, কিন্তু প্ৰকৃততে ছবিবিলাক দুখৰে কৰুণ, আৰু যিবিলাক মানে সত্য এইবিলাক সত্য বুলি মানি লোৱাৰ বাহিৰে কোনো গত্যন্তৰ নাই, আৰু এইবিলাকে বিদেশৰ দৰ্শককো আকৰ্ষণ কৰিছে। হয়, মই এইখিনিত আৰু এটা কথা এড কৰিব যে মোৰ ছবিখন কিন্তু এই গোটেই নিগেটিভ কথাবিলাক দেখুওৱা নাই, মই ইয়াৰ পজিটিভবিলাকহে দেখাব খুজিছোঁ, মানে ছবিখন দৰ্শকে চাই যাতে চকু পানী, ইয়াত চকু পানী টুকিবলগীয়া একো নাই, মই চকু পানী টুকিব ক'তোৱেই দিয়া নাই দৰ্শকক, কিন্তু চব দুখৰ কথা, আমাৰ যিবিলাক অভাৱ, আমাৰ যিবিলাক হেৰি, এইবিলাক আমি প্ৰেক্টিকেলি মানে আমি যিমান প্ৰেক্টিকেলি পাৰোঁ সেই কথাবিলাক, মই স্ক্ৰিপ্টখন যেতিয়া কৰিছিলোঁ, মই যিহেতু নিজে স্ক্ৰীণপ্লে লিখিছোঁ, ষ্টৰি কৰিছোঁ, সেই বস্তুটো মই কেতিয়াও ধৰণে দৰ্শকক কন্দুৱাই পেলাই অযথা ইমোশ্যন মই ক্ৰিয়েট কৰিব খোজা নাই ছবিখন। আৰু এটা কথা কওঁ যে শ্ব' মাষ্ট বি গ' অন, যেনেকৈ লাইফ মাষ্ট বি গ' অন, আমি যিকোনো পৰিৱেশ যিকোনো পৰিস্থিতিত আমি জীয়াই থাকিব শিকোঁ, গতিকে সেই বস্তুটো ছবিখনত মই দেখাব চেষ্টা কৰিছোঁ। হয়, আমি সামৰণি ফালে আহিছোঁ, মই এইখিনিতে এটা অপ্ৰিয় প্ৰশ্ন বা অপ্ৰিয় প্ৰশ্ন মই তোমাক সুধিব খুজিছোঁ, সততাৰে আন্তৰিকতাৰে নিৰ্মাণ কৰা এই চলচ্চিত্ৰখন ব্ৰিজ, তুমি যিখন নিৰ্মাণ কৰিলা, এই চলচ্চিত্ৰখন নিৰ্মাণৰ পিছত মই ভাবিছোঁ তুমি কৃপাল কলিতা হিচাপে যি পৰ্যায়ৰ এক্সপ'জাৰ পাব লাগিছিল, যি পৰ্যায়ৰ মিডিয়াৰ ছাপৰ্ট পাব লাগিছিল, যি পৰ্যায়ৰ তোমাক লৈ তোমাৰ চিনেমাখনক লৈ এটা সংস্কৃতিমান জাতি হিচাপে আলোচনা কৰিব লাগিছিল, সেই পৰ্যায়ৰ আলোচনা কিন্তু মেইন ষ্ট্ৰীম মিডিয়াত মই সিমানকৈ দেখা নাই, তোমাৰ কি অভিজ্ঞতা যে তুমি আশা কৰা মতে এইখিনি এচিভমেণ্টৰ পাছত পাইছানে? পাইছোঁ বুলি ক'ব নোৱাৰোঁ, নোপোৱা বুলিও ক'ব নোৱাৰোঁ, দুই এটা সংবাদ মাধ্যমে মোক নিউজ বজাইছে বা দুই এখন পেপাৰে খুব ভালকৈ এক্সপ'জাৰো দিছে, কিন্তু যিটো পৰ্যায়ত পাব লাগে, আপুনি যিটো কথা কৈছে, আপুনি নিজে যিহেতু অনুভৱ কৰিছে, সেইটো পৰ্যায়ত পোৱা নাই। মই ধৰক বহুত দিনৰ পৰা কাম কৰি আছোঁ আৰু মই অকল পাব্লিচিটি আৰু পইচাৰ কাৰণে কাম নকৰোঁ, পাব্লিচিটি আৰু পইচাৰ কাৰণে কাম যদি কৰিলোঁ হয় আজি ইমান বছৰে গুৱাহাটীত থাকি পেলাই মই কেতিয়াবাই গাঁৱলৈ গুচি যাবলগীয়া হয়, মোৰ সেইটো মোৰ উদ্দেশ্য নহয়, মোৰ কামটোৰ উদ্দেশ্য হ'ল, মোৰ কামটোহে উদ্দেশ্য, মই যদি আজি কামটো কৰোঁ, এতিয়া চাওক মই মাখিয়ে মিঠৈ খালে এটা সময়ত কৰিছিলোঁ, আজিৰ পৰা 15 বছৰ আগতে লক্ষীদাই স্ক্ৰিপ্টখন কৰিছিলে আৰু লক্ষীনাথ বেজবৰুৱাৰ ষ্টৰিটো, কিন্তু তাৰ ভেলু এতিয়াও আজি ধৰক এবছৰত মই ইউটিউবত দিছিলোঁ, ছবিখনটো চালে, ভিচিডিত চালে, তেতিয়া বহুত পইচা ইনকামো কৰিলে, এতিয়াও মানে কি 10 লাখৰ ওচৰা ওচৰি মানে দৰ্শক পাইছে, গতিকে মই ভাবোঁ যদি ব্ৰিজখনে তেনেকুৱা এটা পৰ্যায়লৈকে যায় তেতিয়াহ'লে নিশ্চয় পাব্লিচিটি এদিন মোৰ ওচৰলৈ আহিব, মইনো পাব্লিচিটিৰ ওচৰলৈ কিয় যাওঁ। আৰু সেইখিনিতে আপোনাক ধন্যবাদ দিছোঁ যে পেনোৰামাত চিনেমাখন যোৱাৰ পিছত মাই নিউজ এনিয়ে মোক প্ৰথম এনেকৈ ষ্টুডিঅ'ৰ মজিয়ালৈকে মাতি আনি পেলাই মোৰ মনৰ কথা কিছু কোৱাৰ সুযোগ দিছে। হয়, আমি আচলতে আমিও কৃতজ্ঞ যে আমাৰ অনুৰোধ আমন্ত্ৰণ ৰক্ষা কৰি আপুনি তুমি তুমি বুলিয়েই কৈ আহিছোঁ, গতিকে এতিয়া সম্বোধন সলোৱা নাযায়, গতিকে আমিও কৃতজ্ঞ যে তুমি এইখিনি সময় আমাক দিছা আৰু চিনেমাখনৰ বিষয়ে আমি কথা পাতিছোঁ। শেষত এই চিনেমাখনৰ পিছত নেক্সট কিবা ছবিৰ পৰিকল্পনা
কমন প্ৰশ্ন এটা মই তোমাক সুধিছোঁ। মই প্ৰথম কথা এই ছবিখন তেতিয়া মোৰ সম্পূৰ্ণ হ'ব যেতিয়া দৰ্শকে অসমৰ প্ৰত্যেকজন দৰ্শকে ব্ৰিজখন চাব। এতিয়া বহুতে মোক ফোন কৰি ব্যক্তিগতভাৱে চিনেমাখন চাম, হলত যেতিয়া ৰিলিজ দিব পাৰিম, যিদিনা হলত ৰিলিজ দিম সেইদিনা পেনৰমত পোৱাৰ নিচিনাই মোৰ ফূৰ্তি লাগিব। সেইটো প্ৰথম মোৰ এটা চিন্তা যে পৰিৱেশ ভাল হ'লে হললৈ ব্ৰিজখন লৈ যাম আৰু দৰ্শকে চাওক। কিনো কৰিছোঁ মই এতিয়া চেনেলত কথা কৈ থাকিলেই নহ'ব, দৰ্শকে চাই পেলাই ক'ব পাৰিব যে এইখন চিনেমা হয় পেনৰত পোৱাৰ যোগ্য, যে আমাৰ অসমৰ বা ভাৰতৰ হৈ পেলাই এইখন চিনেমাই যোগ্য বা এই যোগ্য নাছিলে। তেওঁলোকৰ মনোভাৱটো আমি দৰ্শকৰ পৰা পাম, সেইটো প্ৰথম। দ্বিতীয়তে যিহেতু ক্ৰিয়েটিভ মানুহ, এতিয়া মোৰ হাতত পইচা নাই কিন্তু মই আকৌ মেট ছবি এখন কৰাৰ কাৰণে প্লেন কৰিছোঁ। মই নাজানো মোৰ পইচা ক'ৰ পৰা আহিব, কি হ'ব, কি কথা মই একো নাজানো, কিন্তু মে মাহত মই ছবি আকৌ এখন ছবি নিৰ্মাণৰ মই চিন্তা কৰিছোঁ। অলৰেডি যিটো কাহিনী হ'ব ছবিখনৰ বা যিটো স্ক্ৰিপ্ট হ'ব কিছু পৰ্যায়ত পেপাৰত লিখা হৈছে, মানে কাগজত লিখা হৈছে, আৰু কিছু পৰ্যায়ত মোৰ মন মগজুত আছে। সময়ৰ সাংঘাতিক এইকেইদিন অভাৱ হৈ আছিলে, যিহেতু পেনৰমাত গ'লে আপুনি নিজে জানে যে বহুত তেওঁলোকৰ লগত মানে কমিউনিকেট হৈ থাকিব লাগে। কোৱাচোন, আৰু মোৰ এখন ৱেব ছিৰিজ এখন চলি আছে ইউটিউবত, মই দিছোঁ সেইখনো দৰ্শকে নিশ্চয় চাইছে, মই চাইছোঁ কেইবাটাও খণ্ড কাঞ্চাই কোৱা কাহিনী। একদম বেলেগ সোৱাদ এটা তুমি দিবলৈ চেষ্টা কৰিছা যিমান পাৰি সীমিত সামৰ্থ্যৰে। হয় হয়, সেইখিনি আৰু যথেষ্ট সংখ্যক ভাল অভিনেতা অভিনেত্ৰীয়ে তোমাক সহযোগ কৰিছে কৰিছে। হয় হয় হয়, যিয়ে নহওক কৃপাল কলিতা, আকৌ অভিনন্দন জনাইছোঁ নতুন বছৰত এটা অসমে তোমাৰ পৰা ভাল খবৰ পালে। নতুন পুৰণি বছৰৰ শেষত নতুন বছৰৰ আৰম্ভণিত অসমীয়া ছবিৰ বাবে এটা সন্মান কঢ়িয়াই আনিলা, অসমীয়া ছবিয়ে ভাৰতীয় পেনোৰামাক ভাৰতীয় চলচ্চিত্ৰক ৰিপ্ৰেজেণ্ট কৰিলে তোমাৰ ছবিখনৰ দ্বাৰা, সেইটো সম্ভৱ হ'ল। নিশ্চিতভাৱে তুমি অভিনন্দনৰ পাত্ৰ, আৰু আশা কৰিম যে তোমাৰ এই যি চলচ্চিত্ৰ যাত্ৰা ব্ৰিজৰ জৰিয়তে আৰম্ভ হ'ল বুলি যদি আমি ধৰোঁ, আগৰখিনি পাহৰি, তেতিয়াহ'লে এই যাত্ৰা অধিক সফল হওক, তাৰ বাবে শুভকামনা জ্ঞাপন কৰিছোঁ। মৃগাংক দা, আপোনাক বহুত ধন্যবাদ। আপোনাক মই 2005 পাইছিলোঁ, এক্টৰ হিচাপে পাইছিলোঁ, আপুনি তেতিয়া জাতীয় বিদ্যালয়ৰ শিক্ষক আছিল। তাৰপিছত আপোনাৰ লগত মই সদায় জড়িত হৈছোঁ, আপোনাৰ চিনেমা মোৰ চিনেমাখনত আপোনাক অকণমান জড়িত কৰাইছোঁ, সাংবাদিক হিচাপে জড়িত কৰাইছোঁ, আৰু আজি মোক এনেকৈ মাতি আনিলে। আৰু মই দৰ্শকৰ পৰা এটা বস্তু বিচাৰিম, যাতে আমি যিভাৱে কাম কৰোঁ খুব, আমাৰ বেলেগ একো নাই, আমাৰ খালি এটা বস্তু আছে যে সততা আছে, আমি সততাৰে কাম কৰোঁ। আৰু অসমীয়া চলচ্চিত্ৰৰ যিটো চাওক, আৰু এটা কথা মই প্ৰসংগকৈ, যে জ্যোতিপ্ৰসাদেও একো নোহোৱাকৈ চিনেমা কৰিছিলে, যেতিয়া ইয়াত চিনেমা কৰিছিলে তাৰ চিনেমা হল নাছিলে, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালদেৱে যেতিয়া চিনেমা কৰিছিল। গতিকে মই তেখেতৰ সেই চিন্তাটোক মই আটাইতকৈ বেছি ভাল পাওঁ, যে তেওঁ যদি কৰিছিলে আমিনো কোন, আমিতো কিয় কৰিব নোৱাৰোঁ। গতিকে আৰু মই জীৱনটোক খুব এটা সাংঘাতিক পইচা পাতি ইনকাম কৰিম বুলি মই নাভাবোঁ, কিন্তু মই কাম কৰিব খোজোঁ। কাম কৰি পেলাই মই যেতিয়া পৃথিৱীৰ পৰা গুচি যাম, তেতিয়া যাতে মোৰ কামটোৰে মানুহে মোক মনত ৰাখে, সেইটো মই বিচাৰিম। আমি আশা কৰিম যে কৃপাল কলিতাৰ কামত কৃপাল কলিতাই স্বাক্ষৰ ৰাখি যাওক, আৰু অসমবাসীয়ে কৃপাল কলিতাক এজন ভাল, অসমবাসী নহয় দেশবাসীয়ে গৰ্ব কৰিব পৰা এজন চলচ্চিত্ৰ পৰিচালক হিচাপে যাতে আমি কৃপাল কলিতাক পাওঁ, সেয়া আমিও কামনা কৰিম। পেনোৰামাত অংশগ্ৰহণৰ বাবে গৈ আছে, শুভেচ্ছা আকৌ এবাৰ জ্ঞাপন কৰিছোঁ, ধন্যবাদ জনাই সামৰিব খুজিছোঁ আমাৰ এই বিশেষ সংস্থা। নমস্কাৰ।